मिजोराम पिछत एबार मेघालय आग्रासन बको समष्टिर अंतर्गत गामेरीमुरा खालबारीत एबार प्राय 2 किलोमीटर भितरले सुमाय आहिल मेघालय अहोम मेघालय संयोगी पथर ऊपर दिगोल चिन्ह अहोमर माटीत मेघालय रंगा दाग अहोम मेघालय सीमांतर परा 4.5 किलोमीटर भितरत रंगा दाग दिथय गोल मेघालय ड्रोनेरे जरीप चलाय निजाबबिया कोई सीमा निर्धारण करिसे मेघालय 5 अगस्तते मेघालय पर आहा एटा सरकार प्रशासन तथा आरक्षी दले अहोमर माटीत जरीप चलाय रंगा सिंदी जुवा घटनार उमान पाय घटनास्थलित उपस्थित हय राभा छात्र संथार एटा सजाति दल घटनाटो सहजभावे लई अवगत करे अहोम आरक्षी प्रशासनक অসম সরকারৰ কোনো ভূমিকা আমি দেখা নাই এতিয়ালৈকে অসমৰ যিখিনি প্ৰশাসন আছে কোনো ধৰণৰ ভূমিকা তাত যোৱা আমি দেখা নাই গতিকে এই ক্ষেত্ৰত আমি অসমৰ মাটি মেঘালয় এৰি দিয়াৰ কথাটো আমি কোনো পৈঠে সহ্য কৰিব নোৱাৰো আৰু বিশেষকৈ কামৰূপ গোৱালপাৰাত যদি মেঘালয়ক মাটি এৰি দিয়া হয় বিশেষকৈ ৰাভা আসন অটোনমাছ কাউঞ্চিল এৰিয়াটো বিশেষভাৱে প্ৰভাৱিত হ'ব গতিকে সেইটো আমি কোনো পৈঠে হ'ব দিব নোৱাৰো গতিকে অসম চৰকাৰৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক আমি আহ্বান জনাওঁ যাতে এই যিটো সীমার সমস্যা এই অতি সোনকালে মীমাংসা করে দিয়ে আর অসমের মাটি যাতে এক ইঞ্চিও মেঘালয়ে না পায় সেই ব্যবস্থাটা করব লাগে আর অন্যথা আমি যদি সেই ব্যবস্থাটাকে না যাই তাহলে আমি আন্দোলন কার্যসূচী পর্যন্ত আমি এটা লোবলে বাধ্য হম আন্তঃরাজ্যিক সীমা সমস্যা সমাধানের বাবে দুই রাজ্যের মুখ্যমন্ত্রীয়ে ইখনের পিছত সিখন আলোচনাত মিলিত হয়ে থাকার সময়তে অসমের মাটিত প্রবেশ করে মেঘালয়ে রঙা দাগ দি যাওয়া ঘটনাটক সহজভাবে লব পৰা নাই স্থানীয় লোকে সমষ্টিটোৰ বিধায়িকা নন্দিতা দাসে কলে আলোচনা চলি থকাৰ সময়তো মেঘালয়ে চোৰাংকৈ অসমৰ মাটি দখল কৰাৰ ষড়যন্ত্ৰ ৰচিছে যদি চোৰাংকে মেঘালয়ৰ মানুহ আহি মেঘালয় পুলিচ প্ৰশাসন আহি যদি এই আমাৰ অসমৰ জেগাবিলাক 5 কিলোমিটাৰ 4 কিলোমিটাৰ 3 কিলোমিটাৰ সোমাহি তেওঁলোকে যদি ৰেড মাৰ্কিং কৰি জেগাবিলাক তেওঁলোকৰ বুলি দখল কৰে তেতিয়ালৈতো এইটো সাংঘাতিক ক্ষতি হ'ব মই ভাবোঁ যে এই বিষয়টো চৰকাৰে ইমিডিয়েটলি মেঘালয় মুখ্যমন্ত্ৰীক জনাব লাগে আৰু আমাৰ মাটি যাতে আমি কোনো কাৰণতে যাতে এৰি দিবলগীয়া নহয় বা কোনো ষড়যন্ত্ৰৰ যাতে মেঘালয় কৰা ষড়যন্ত্ৰৰ যাতে আমি বলি নহওঁ এই ক্ষেত্ৰত চৰকাৰে খুব তীক্ষ্ণ দৃষ্টি ৰাখিব লাগে মিজোৰাম কাণ্ডৰ উত্তেজনা মাৰ যোৱা নাই এতিয়াও মেঘালয় সীমান্তটো যাতে তেনে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে অতি শীঘ্ৰে অসম চৰকাৰক ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে নিখিল ৰাভা ছাত্ৰ সন্থাই আচলতে আমাকো শংকিত কৰি তুলিছে যিটো সীমা মূয়া ৰাইজ যাতে লাইলাপুৰৰ দৰে ঘটনা ইয়াতে অনুৰূপ ঘটনা গা কৰি নুঠক তাৰ বাবে আমি যাৱতীয় ব্যৱস্থা লৈছোঁ তেওঁলোকক অসম আৰু মেঘালয় দুয়োখন ৰাইজে তেনে সময়ত মেঘালয় প্ৰশাসনৰ ইয়াৰ যি কূটনীতি এই কূটনীতিয়ে আচলতে আমাক হতাশ কৰিছে আৰু অধিক শংকিত কৰি তুলিছে আপোনালোকৰ জৰিয়তে মই অসম চৰকাৰক আহ্বান জনাব বিচাৰোঁ এই ঘটনাটো গুৰুত্ব সহকাৰে লৈ এক সঠিক তদন্ত কৰিব বুলি আশা ৰাখিছোঁ আৰু লগতে যি আগ্ৰাসনসুলভ মেঘালয় চৰকাৰৰ ইয়াৰ কূটনীতি সেই কূটনীতিক আমি গামেৰিমুৰা আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ ফালৰ পৰা গৰিহণা দিছোঁ তথ্য অনুসৰি কেৱল বকুতে নহয় কামৰূপ মহানগৰ জিলাৰ অসম মেঘালয় সীমান্ততো অসমৰ মাটিত ৰঙা দাগ দিছে মেঘালয়ে আনহাতে চুবুৰী ৰাজ্যৰ অসমৰ মাটি বেদখলক লৈ সোমবাৰে উত্তাল হৈ পৰে বিধানসভাৰ মজিয়া ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট